নমস্কার স্বাগতম জানাইছো লৈ আহিছো চন্দ্রযান তৃতীয়ৰ হেহতিয়া কিছু আপডেট একোছ একোছকৈ এধাপ এধাপকৈ চন্দ্রযান তৃতীয় আগবাঢ়িছে জুনবাৰ দেখলৈ চন্দ্রপৃষ্ঠৰ এতিয়া লাহে লাহে কাষ চাপি আছে চন্দ্রযান তৃতীয় কিন্তু এতিয়া সন্মুখত আছে দ্য মোষ্ট ক্রিটিক্যাল টাস্ক হয় ইসরোৰ মুৰব্বী এছ সোমনাথে উল্লেখ কৰিছে যে পৰৱৰ্তী যিখিনি সময় ইয়াত অত্যন্ত এটা গুৰুত্বপূৰ্ণ এটা ষ্টেজ আছে চন্দ্রযান তৃতীয়ৰ বাবে এই ষ্টেজটো নুকি লৈ আহিছো এই বিষয়ে কিছু আপডেট শনিবাৰে সফলতাৰে চন্দ্রযান তৃতীয় যি চন্দ্রৰ কক্ষপথ সেই চন্দ্রৰ কক্ষপথত সোমাই পৰিল সফলতাৰে এই গোটেই ষ্টেপ ইতিমধ্যে সম্পন্ন হৈছে ইয়াৰ পিছত চন্দ্রযান তৃতীয়ৰ সন্মুখত যি পৰৱৰ্তী ষ্টেজখিনি আছে সেয়া হৈছে যে চন্দ্রযান তৃতীয়ৰ স্পীড অৰ্থাৎ গতি সেয়া কমিব লাগিব বৰ্তমান চন্দ্রযান তৃতীয়ৰ যি গতি প্ৰতি ঘণ্টাত 6048 কিলোমিটাৰ অৰ্থাৎ 6048 কিলোমিটাৰ প্ৰতি ঘণ্টা বেগত যি চন্দ্রযান তৃতীয় গৈ আছে জুনবাৰ দেশলৈ বা চন্দ্রপৃষ্ঠ অভিমুখে এই যি স্পীড এই স্পীড কমিব লাগিব ভালেখিনি আৰু কেৱল যে চন্দ্রযানৰ গতি কমিব লাগিব স্পীড কমিব লাগিব সেয়া নহয় চন্দ্রযানৰ যি দিশ সেয়াও সলনি হ'ব লাগিব অৰ্থাৎ হৰাইজেণ্টেলৰ পৰা বৰ্তমান পথালিকে হৈ আছে তাৰ পৰা ভাৰ্টিকেল হ'ব লাগিব অৰ্থাৎ থিয় হৈ চন্দ্রপৃষ্ঠত অৱতৰণ কৰিব চন্দ্রযান তৃতীয় লেণ্ডিঙৰ ঠিক পূৰ্বে অৰ্থাৎ চন্দ্রযান তৃতীয় চন্দ্রপৃষ্ঠত অৱতৰণৰ ঠিক পূৰ্বে এইটোৱে হৈছে মোষ্ট ক্ৰিটিকেল টাস্ক ইছৰোৰ মতে আচলতে ক'বলৈ গ'লে যি চন্দ্রপৃষ্ঠত বা লেণ্ডিঙৰ সময়ৰ যিখিনি স্পীড হ'ব লাগিব চন্দ্রযান তৃতীয়ৰ সেয়া হ'ব লাগিব ঘণ্টাত 10 কিলোমিটাৰ প্ৰতি ঘণ্টা 10 কিলোমিটাৰ অৰ্থাৎ 10 কিলোমিটাৰ পাৰ আৱাৰ স্পীডত চন্দ্রপৃষ্ঠত লেণ্ডিং কৰিব লাগিব আৰু যোৱা বেলিকা অৰ্থাৎ চন্দ্রযান দ্বিতীয়ৰ ক্ষেত্ৰত যি খেলিমেলি হৈছিল সেয়া এই ষ্টেপটোতে বা এইখিনি সময়তে হৈছিল আৰু যি চন্দ্রযান তৃতীয় অৰ্থাৎ লেণ্ডিঙৰ সময়ত যি পথালিৰ পৰা যি ভাৰ্টিকেল হ'ব লাগিব বা পথালিৰ পৰা যি থিয়কৈ লেণ্ডিং কৰিব লাগিব ইয়াতেই আচলতে গোটেই ট্ৰিকটো হ'ব বা ইয়াতেই আছে গোটেইখিনি ট্ৰিক অৰ্থাৎ এইখিনি ঠিক হৈ যোৱাৰ লগে লগে খুব সহজেই দক্ষিণ মেৰুত চন্দ্ৰৰ অৱতৰণ কৰিব পাৰিব চন্দ্রযান তৃতীয় যিহেতু চন্দ্ৰৰ একেবাৰে কাষ চাপিবলৈ আৰম্ভ কৰিছে চন্দ্রযান তৃতীয় অহা 14 আগষ্টত এটা অন্যতম গুৰুত্বপূৰ্ণ এটা ষ্টেজ আছে আৰু অকণমান কাষ চাপিব চন্দ্রপৃষ্ঠৰ ইতিমধ্যে প্ৰথম ছবি চন্দ্ৰৰ পঠিয়াইছে চন্দ্রযান তৃতীয় কিন্তু তাৰ পিছৰ এই যি আগষ্টৰ 14 তাৰিখৰ যিখিনি সময় ইয়াৰ পিছতে একেবাৰে ফাইনেল চন্দ্ৰত লেণ্ড কৰালৈকে অত্যন্ত এটা গুৰুত্বপূৰ্ণ ফেজ থাকিব আৰু 23 আগষ্টত লেণ্ডিঙৰ বাবে টাচডাউনৰ বাবে সাজু হ'ব চন্দ্রযান তৃতীয় এধাপ এধাপকৈ যে চন্দ্রপৃষ্ঠৰ সমীপলৈ গৈ আছে চন্দ্রযান তৃতীয় 100 কিলোমিটাৰ অৰ্বিটৰ পিছত অন্যতম এটা গুৰুত্বপূৰ্ণ পদক্ষেপ এয়া হ'ব যে প্ৰপালচন মডিউলৰ পৰা চন্দ্রযানৰ যি লেণ্ডিং মডিউল সেয়া পৃথক হ'ব ইয়াৰ পিছত আৰু এই লেণ্ডিং মডিউলতে আছে লেণ্ডাৰ আৰু ৰোভাৰ আৰু লেণ্ডাৰ আৰু ৰোভাৰৰ ইয়াৰ পৰৱৰ্তী যিখিনি সময় ইতিমধ্যে কৈছোঁৱে যে লেণ্ডিঙৰ যি স্পীড লিমিট সেয়া হয় 10 কিলোমিটাৰ প্ৰতি ঘণ্টাত আৰু এতিয়া হ'ব ডি বুষ্ট প্ৰচেছ ডি বুষ্ট কি সেইখিনি আপোনালোকক ক'ম ডি বুষ্ট অৰ্থাৎ স্পীড লিমিট একেবাৰে কমোৱা হ'ব চন্দ্রযানৰ ডি বুষ্ট হোৱাৰ পিছত চন্দ্ৰৰ দক্ষিণ মেৰুত ছাউথ প'লত লেণ্ডিঙৰ বাবে অৱতৰণৰ বাবে সাজু হ'ব চন্দ্রযান তৃতীয় আৰু সেয়াই হৈছে এটা অপেক্ষা কৰি থকা মুহূৰ্ত আমি সকলোৱে প্ৰতিগৰাকী আমি ভাৰতীয় নাগৰিকে সেই মুহূৰ্তটোৰ বাবে আমি অপেক্ষা কৰি আছোঁ অৰ্থাৎ 23 আগষ্টৰ বাবে চন্দ্রযান তৃতীয় ছফ্ট লেণ্ডিঙৰ পিছত অৱতৰণৰ পিছত কিছু চাইণ্টিফিক এক্সপেৰিমেণ্টছ তাত কিছু চলাব কিছু তাত পৰীক্ষা নিৰীক্ষা চলাব বিশেষকৈ ইনচিটু পৰীক্ষা নিৰীক্ষা চলাব আৰু সমান্তৰালকৈ কিছু কেমিকেল এনালাইচিছ কৰিব চন্দ্রপৃষ্ঠৰ লগতে পঠিয়াব গোটেইখিনি তথ্য আমালৈ আৰু এই ধৰণে এখোজ এখোজকৈ আৰু চন্দ্ৰৰ কাষ চাপি গৈ আছে আমি সকলো অপেক্ষাৰত যে সফলতাৰে চন্দ্রযান তৃতীয় অৱতৰণ কৰক আৰু আমাৰ এই গোটেই ইছৰোৰ অভিযান আমাৰ দেশৰে অভিযান সফল হওক অৰ্থাৎ এতিয়া আমাৰ সকলোৰে অপেক্ষা 23 আগষ্টৰ সেই দিনটোলৈ